এয়া বনালোঁ আজি চৰপত নেমু টেঙাৰ, আৰু দুপৰীয়া বনাম আজি জিকা মাছৰ লগত, আৰু আলুও দিম ইয়াতে। আৰু এইটো কেঁচাকৈ খাবৰ কাৰণে আনিছোঁ। হাই এভৰিৱান, মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে বুলি। এতিয়া ৰাতিপুৱা 10টা বাজিল, যোগাৰ কৰি মেলি আজৰি হ'লোঁ, ভাতৰ যোগাৰখিনিও কৰিলোঁ আৰু চৰপত খালোঁ। আজি বহুত ৰ'দ দিছে, আজি গৰমটো বহুত বেছি, সেইকাৰণে নেমু চৰপত খাই ল'লোঁ আৰু এতিয়া তিয়ঁহৰ জলকীয়াৰে খাম আৰু তাকে বনালোঁ। আৰু দেখাওঁ বাৰু আপোনালোককো, তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো আৰু শেষত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগে। তেতিয়াহ'লে বলক কেতিয়াৰ পৰাই মই মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া তিয়ঁহ এনেদৰে কাটি লৈছোঁ, নিমখ জলকীয়া দিছোঁ, এতিয়া এইখিনি খাই লওঁ, তাৰপিছত ভাতৰ যোগাৰ কৰিম। হেল্ল' এভৰিৱান, এতিয়া ভাত বনাবৰ কাৰণে যাম আৰু গোটেইবিলাক চেলাই মেলি ৰেডি কৰিলোঁ। জিকা আৰু মাছেৰে বনাম আজি, আৰু ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বাৰু। আৰু কি কি বনাওঁ দেখাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। তেতিয়াহ'লে বলক এতিয়া পাকঘৰলৈ যাওঁ। এয়া অলপ মাছৰ কণী আছিল, ইয়াতে পিঁয়াজ জলকীয়া নিমখ দি কিনে ভালদৰে সানি লৈছোঁ। এইখিনি সৰু সৰুকৈ পিঠা বনাম, মাছৰ কণীৰ বৰ বনাম।
এতিয়া ভাত আঞ্জা বনাই মেলি আহিলোঁ, গোটেইবিলাক ঠিক ঠাক কৰি আহিলোঁ। এতিয়া খাম আৰু লাহে লাহে অলপ ফেনৰ তলত ৰেষ্ট লৈ লওঁ, তাৰপিছত খাম আৰু আপোনালোককো দেখাম বাৰু কেনেদৰে বনালোঁ আৰু কি খালোঁ দেখাম। তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া মই অলপ ফেনৰ তলত ৰেষ্ট লৈছোঁ, অলপ পিছত এখেত আহিব আৰু এখেত ওলাই গৈছে, আহিলে ভাত সজাই মেলি দিম আৰু ময়ো খাম। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো। এয়া ভাত ভাজি লৈছোঁ, জিকাৰ মাছৰ লগত আঞ্জা আৰু কণী ভাজি মাছৰ আৰু ভাত। আজি এয়াই চিম্পুলকৈ খাম আজি, আৰু এখেতক দিছোঁ, এখেতে খাই আছে আৰু মই খাম এতিয়া। তেতিয়াহ'লে ভাতখিনি খাই লওঁ আমি।